আমার জেনারেল অফিচাৰবিলাকৰ কাম নাই। যিবিলাক এল আৰ চি আৰ বহাইছে কি কি কাৰণে বহাইছে? গভৰ্ণমেণ্টে যিখিনি মানুহক ডেপুট কৰিলে, কিয় ডেপুট কৰিলে? সিহঁতক কাম কৰিব নালাগিছিল। আপোনালোকে কৈ দিব লাগিছিল যে নাই আমি 25 লাখ মানুহৰ নামটো কাটিব লাগে। আপোনালোকে কৰিমগঞ্জৰ ফালৰ পৰা আমি প্ৰায় 50,000 বা 1 লাখ মানুহৰ 2 লাখ মানুহৰ নাম কাটিব লাগে। আপোনাৰ নামটো কাটি কেনে দি দিব লাগে? তেনেহ'লে আমি দি দিম বাৰু, কোনো কথা নাই। কিন্তু কথাটো হৈছে এই যে মানুহ নীলমণি নাথ পাল, তেওঁতো চাই লওক আৰু ফাৰ্ষ্ট ষ্টেজত যেতিয়া যাব তেতিয়া এফ টি কোৰ্টলৈ যাব, যেতিয়া 50,000 মান টকা লাগিব, ক'ৰ পৰা দিব দিব তেওঁ? একদম যুগ যুগান্তৰ ধৰি ইহঁতে আমাৰ অসমত আছে, কৰিমগঞ্জত আছে, ভাৰতৰ নাগৰিক। আজি যিটো তকমা যিটো লাগিল, আলটিমেটলি গভৰ্ণমেণ্টে যিটো কৰিলে, আজিৰ দিনত যিটো কৰিলে বেংগলী মানুহৰ লগত, ভাষিক সংখ্যালঘু, ধৰ্মীয় সংখ্যালঘু, জেনুইন ভাৰতীয় মানুহৰ লগত যিটো অন্যায় কৰিলে, তাৰ জবাব কিন্তু গভৰ্ণমেণ্টে দিব লাগিব। মই আজি ক'লোঁ আৰু সিহঁতৰ কাৰণে আজি এন আৰ চি কণ এইটো হৈছে, সিহঁতৰ কাৰণে মানুহে আত্মহত্যা কৰিব লগা হৈছে, গভৰ্ণমেণ্টৰ কাৰণে মানুহে আত্মহত্যা কৰিবলৈ বাধ্য হৈছে, মাৰ্ডাৰ কৰি আছে গভৰ্ণমেণ্টে, এইটো কাৰণে এইখিনি জবাব দিব লাগিব। এনে গুচি গ'লে নহ'ব না কিন্তু আৰু। এল আৰ চি আৰে ইয়েছ বুলি দিলে ৰিপৰ্ট এভৰিথিং অ'কে, এক লিখিছে মাৰ নাম, দেউতাৰ নাম, ভায়ৰ নাম, ভণ্টিৰ নাম গোটেইকেইটা আহিলে, সৰু ল'ৰাটোৰ নাম অহা নাই। এইটো কাৰণটো কি? এক লিখিছে তেনেহ'লে বাকীখিনি আহিব নালাগিছিল। এইটো কাৰণটো কি? গোটেই খেলিমেলি হৈছে বস্তুটো, খেলিমেলিৰ কাৰণে আজি মানুহ আত্মহত্যা কৰিবলৈ বাধ্য হৈছে। আজি এইবোৰ মানুহ, গৰীব মানুহ, যিকোনো মানে মানুহৰ সবচেয়ে বেছি যন্ত্ৰণা বেদনা হৈছে যেতিয়া নাগৰিকত্বটো যেতিয়া হেৰায়। যেতিয়া আমি আই ৱাই এটা পোৱা নাই, এইটো বেলেগ কথা আৰু। আমি ঘৰ এটা পোৱা নাই, এইটো বেলেগ কথা। আমি কিবা চৰকাৰী সা সুবিধা পোৱা নাই, এইটো বেলেগ কথা। দিছ ইজ কুৱাইট নেচাৰেল হ'ব পাৰে, কিন্তু আমাৰ নাগৰিকত্বটো নাই, এইটো ভিতৰত কিমান যন্ত্ৰণা এইটো বুজি নাপাব। দিছপুৰত এ চি ৰুমত বহি কেনে আৰু ভাল ভাল ৰূপত বহি কেনে সিহঁতে বুজি নাপাব। আল্টিমেটলি বেংগলী মানুহকেইটাৰ নাম নাই, আজি মেক্সিমাম বেংগলী মানুহৰ নাম নাই। এইটো কাৰণে ফুল্লি ৰেছপনচিবল আমাৰ গভৰ্ণমেণ্ট। আজি গভৰ্ণমেণ্টৰ কাৰণে মানুহ আত্মহত্যা কৰিবলৈ বাধ্য হৈছে আৰু।